এইযোৰ চাওক, পিয়ৰ পাটৰ যোৰা হয়, পিংক কালাৰত হ'ব। এখন চাদৰখন, চাদৰ আঁচলটো চাব এনেকুৱা বুটা ৱৰ্ক আছে ডাঙৰ ডাঙৰ, ইয়াতে মিনা কৰা আছে পিংক কালাৰ আৰু ৰয়েল ব্লু কালাৰত। গোটেই চাদৰখনতে এনেকুৱাকৈ হেভি ৱৰ্ক, বুটা ৱৰ্ক আছে, অল অভাৰ এনেকুৱা বুটা ৱৰ্ক আছে। চাব, খুবেই ধুনীয়া হেভি ৱৰ্ক হয় এইবোৰ, হাতৰ খুবেই নিখুঁত ৱৰ্ক হয়। চব বেক বেক চাইডটো অকণমান দেখাই দিছোঁ আপোনালোকক, বিৰাটেই ধুনীয়া হয় কাম ফিনিচিংটো। এইখন মেখেলাখন হ'ব, মেখেলাখন হয়, ইয়াৰে ব্লাউজ পিচটো চিম্পল হ'ব, এইটো ব্লাউজ পিচ হ'ব, হাতত এনেকুৱাকৈ পতি থাকিব, বাকী গোটেইখিনি চিম্পল থাকিব।